নমস্কাৰ প্ৰিয় বন্ধুসকল, আমাৰ চেনেল বিজ্ঞানৰ সকলোকে পুনৰ স্বাগতম জনালোঁ। বন্ধুসকল, আপোনালোক কেনে আছে? নিশ্চয় ভালে আছে চাগে, আশা কৰোঁ আপোনালোক সকলোৱে ভালে থাকক। বন্ধুসকল, এটা সুন্দৰ খবৰ লৈ আহিছোঁ, যিহেতু আমাৰ চতিয়াওবাসীৰ বাবে, আমাৰ সমষ্টিবাসীৰ বাবে বহুত ভাল খবৰ, বহুত ডাঙৰ খবৰ। এই খবৰটো জামুগুৰি প্ৰেছ ক্লাবৰ ৰূপালী জয়ন্তী বৰ্ষ। এই ৰূপালী জয়ন্তী বৰ্ষত আমাৰ স্থানীয় বিধায়ক শ্ৰীযুত পদ্ম হাজৰিকাদেৱক যিখিনি দান কৰিছিলে, যি কৰ্ম গৈ আছে, সেই কৰ্মৰ ক্ষেত্ৰত তেখেতে ভুৰলি কোঁৱৰ উপাধি লাভ কৰিবলৈ গৈ আছে। এই উপাধি লাভ কৰাৰ যি ৰূপালী জয়ন্তীৰ সমাৰোহত যি অহা কাইলৈ যি অনুষ্ঠান কৰিবলৈ গৈ আছে, যিসমূহ অনুষ্ঠান হয় শোভাযাত্ৰাৰ পৰা আদি কৰি সকলোখিনি আপোনালোকক দেখুৱাবৰ বাবে চেষ্টা কৰিব, আৰু সেই উপাধি লাভ কৰা সভাখনত আমাক নিমন্ত্ৰণ জনাইছে। এই নিমন্ত্ৰণী পত্ৰখন আজি আপোনালোকে এইখন ইয়াত প্ৰতি মাননীয় শ্ৰীজ্যোতি শইকীয়া ইউটিউবাৰ দীপজ্ঞান এইখন আমালৈ পঠিয়াইছে, আৰু ইয়াত মই ভিতৰত চিঠিখন মই পঢ়ি দি আছোঁ আপোনালোকক। এইখন চিঠি এইখন চাই মই চিঠিখন পঢ়ি দি আছোঁ। নদুৱাৰ প্ৰেছ ক্লাবৰ ৰূপালী জয়ন্তী আৰু সন্মানীয় শ্ৰীযুত পদ্ম হাজৰিকাদেৱলৈ ভুৰলি কোঁৱৰ উপাধি প্ৰদানৰ সভা। এইখন চিঠি উপাধি প্ৰদানৰ সভা। স্থান বাপুজী ভৱন, জামগুৰিহাট, শোণিতপুৰ, 2, 3 আৰু 4 ডিচেম্বৰ 2022 চন। এই সভাত এখন নিমন্ত্ৰণী কৰাই এই সভাত আমাৰ এই অঞ্চলৰ আমাৰ এই চতিয়া সমষ্টিৰ দলে বলে জাতি ধৰ্ম নিৰ্বিশেষে সকলো আহিব, সকলোৱে সেই সভাত সহযোগ কৰিবহি, আৰু তাত শোভাযাত্ৰা হ'ব। শোভাযাত্ৰাৰ দিনটো অহা কাইলৈ দেওবাৰে আমাক শোভাযাত্ৰালৈ নিমন্ত্ৰণ কৰিছে। শোভাযাত্ৰা আদৰণি শোভাযাত্ৰা সেইটোৱে কেইজনমান ব্যক্তিৰ নাম ল'ব লাগিব, যিহেতু যিকেইজন ব্যক্তিয়ে ইয়াৰ আমাৰ জামগুৰি প্ৰেছ ক্লাবৰ লগত জড়িত থকা সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰথমে আমাৰ বিধায়ক শ্ৰীযুত পদ্ম হাজৰিক যিখিনি কৰ্ম কৰিছে, কৰ্মৰ বাবদ তেখেতে ভুৰলি কোঁৱৰ উপাধি লাভ কৰিছে, সঁচাকৈ বহুত ভাল কথা, যিহেতু আমাৰ অঞ্চলবাসীৰ বাবে এটা সুন্দৰ খবৰ। আজি সেই খবৰটো লৈ আজি আপোনালোকৰ মাজলৈ থিয় দিছোঁহি। বন্ধুসকল, এইখিনিতে মই কেইজনমান ব্যক্তিত থকা কেইজনমান ব্যক্তিক মই আপোনালোককে দেখুৱাই দি আছোঁ। এইকেইজন ব্যক্তি আপোনালোকে ধৰিব পাৰিছে চাগে। মই এবাৰ কৈ দিওঁ, যি নহ'লেও এবাৰ মই কৈ দিওঁ। নিতুমণি বৰা সভাপতি, তেখেতক মই আমাৰ চেনেলৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু সহকাৰী সভাপতি জয়ন্ত বৰাদেৱকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে সভাপতি ফণীন্দ্ৰ বৰুৱা তেখেতকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, সম্পাদক বুলু আহমেদা আপোনাকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে উপসভাপতি চৈলেন বৰকটকী মামা আপোনাকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে জ্যোতি ভট্টাচাৰ্য আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, সম্পাদক ৰাতুল হাজৰিকা তেখেতকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু মোৰ ভাতৃপ্ৰতিম সাংবাদিক চন্দন শৰ্মা তোমাকো মই ধন্যবাদ জ্ঞাপন কৰিলোঁ, প্ৰেম তিৱাৰী তোমাকো মই ধন্যবাদ জ্ঞাপন কৰিলোঁ। এই বেছি বহলাই নকওঁ, আমি সেই অনুষ্ঠানত সেই যাত্ৰাত আমি অংশগ্ৰহণ কৰিম অহা কাইলৈ, আৰু সেই অহা কাইলৈৰ দিনটোত আপোনালোকো সকলোকে নিমন্ত্ৰণ জনাইছোঁ, আমাৰ চেনেলৰ তৰফৰ পৰা আপোনালোককো নিমন্ত্ৰণ জনাইছোঁ, আপোনালোকো আহক এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰকহি। আৰু অকল আমিয়ে নহয়, বিভিন্ন দল সংগঠনৰ লগতে বিভিন্ন জাতি ধৰ্মৰ লোকসকলে আহি সেই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবহি, আৰু সেই অনুষ্ঠান হয় সেই অনুষ্ঠানসমূহ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এইখিনিতে মই আপোনালোকক এটা কথা জনাৰ লগতে আমাৰ সেই ৰূপালী জয়ন্তী যিসমূহ অনুষ্ঠান হ'ব সেই অনুষ্ঠানসমূহ সকলোখিনি আপোনালোকক দেখুৱাবৰ বাবে চেষ্টা কৰিম, আৰু এতিয়া আমি দেৰি নকৰোঁ, তেতিয়াহ'লে সেই সুন্দৰ খবৰটো আপোনালোকক জনালোঁ। আপোনালোকৰ মৰম চেনেহ আশীৰ্বাদ সকলোখিনি পোৱাৰ বাবদ আজি আমাৰ বাবে আনন্দৰ কথা, আৰু এই পত্ৰখনত মই এইকাৰণে আনন্দ যিহেতু এইখন আমাৰ চতিয়া সমষ্টিবাসীৰ বিধায়ক পদ্ম হাজৰিকাদেৱৰ যি উপাধি লাভ কৰাৰ যিখন সভা,
সেই সভালৈ আমাক নিমন্ত্ৰণ জনাইছে ইউটিউবাৰ হিচাপে। শেষত বন্ধুসকল, ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে জনাব। আজি আপোনালোকে এই মৰম চেনেহ আশীৰ্বাদ প্ৰদান কৰাৰ বাবে আজি আমাক এই আমালৈ এই পত্ৰখনি পাবলৈ সক্ষম হ'লোঁ, তাৰ বাবে ভাল লাগিছে, বহুত আনন্দিত মই। আৰু ছাৰকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, পদ্ম হাজৰিকাদেৱ আমাৰ বিধায়ক হিচাপে তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আমাৰ ভিউৱাৰসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এই বাতখন পোৱাৰ বাবদ, তেওঁলোকে যিখিনি আমাক সহায় সহযোগিতা জনাইছে সকলোকে মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু শেষত মই জয় আই অসম, জয় আই অসম, জয় আই অসম।